এটা বিগ ব্ৰেকিং নিউজ, মহানগৰীত পুনৰ ভূমিকম্পৰ জোকাৰণি, পুনৰ ৰাজ্যত ভূমিকম্পৰ জোকাৰণি, ইটোৰ পাছত সিটো ভূমিকম্প। আৰু এইবাৰ ভূমিকম্পৰ অভিকেন্দ্ৰ হ'ল শোণিতপুৰ জিলা। শোণিতপুৰ জিলাত ভূমিকম্পৰ অভিকেন্দ্ৰ, আৰু পুৱা 10:05 আহিছিল ভূমিকম্প, আৰু ৰিখটাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য হৈছে 3.2। আমি পুনৰ জনাইছোঁ, এটা বিগ ব্ৰেকিং নিউজ, পুনৰ ৰাজ্যত ভূমিকম্পৰ জোকাৰণি, আৰু 3.2 প্ৰাবল্যৰ এটা মৃদু ভূমিকম্পই জোকাৰি গ'ল ৰাজ্য, আৰু ভূমিকম্পটোৰ অভিকেন্দ্ৰ আছিল শোণিতপুৰ জিলা। ইটোৰ পাছত সিটো ভূমিকম্প, মৃদু আৰু ক্ষুদ্ৰ ভূমিকম্পই জোকাৰিছে ৰাজ্য। যোৱা যদি আমি বিগত এমাহ চাবলৈ যাওঁ, প্ৰায় 5টাকৈ ভূমিকম্পই জোকাৰিলে অসম তথা উত্তৰ পূৰ্বাঞ্চল, আৰু আজি পুৱা 10:05 আহিল এটা মৃদু ভূমিকম্প, আৰু অভিকেন্দ্ৰ হৈছে শোণিতপুৰ। ইয়াৰ আগৰ যিটো ভূমিকম্প, সেই ভূমিকম্পটোৰ জিলাৰ ঢেকীয়াজুৰি, আৰু আজিৰ ভূমিকম্পটোৰ অভিকেন্দ্ৰ হৈছে শোণিতপুৰ জিলা। শোণিতপুৰৰ প্ৰায় 1 কিলোমিটাৰ গৰ্ভত ভূমিকম্পটোৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে। আমি পুনৰ জনাইছোঁ, এটা বিগ ব্ৰেকিং নিউজ, 10:05 ভূমিকম্পই জোকাৰিলে সমগ্ৰ ৰাজ্য, আৰু বিগত মাহটোত প্ৰায় 5টাকৈ ভূমিকম্পই, আজিৰটো সতি যদি ভুল হোৱা নাই, 6টাকৈ ভূমিকম্পই ৰাজ্য জোকাৰিলে। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, আৰু ভূমিকম্পটোৰ ৰিখটাৰ স্কেলত প্ৰাবল্য হৈছে 3.2, আৰু অভিকেন্দ্ৰ হৈছে শোণিতপুৰ জিলা। ৰাজ্য আৰু অভিকেন্দ্ৰ হৈছে শোণিতপুৰ। আৰু যিসমূহ ভূমিকম্প যদি চাওঁ, আজি যদি আমি এটা দশকৰ যদি ভালদৰে ভূমিকম্পৰ বিষয়ে বিশ্লেষণ কৰোঁ, গোটেই দশকটোৰ কিন্তু ভূমিকম্পৰ অধিকাংশ অভিকেন্দ্ৰই হৈছে শোণিতপুৰ জিলা। শোণিতপুৰ, ঢেকীয়াজুলি, ৰঙাপাৰা, বালিপাৰা অঞ্চলতে কিন্তু ভূমিকম্পৰ অভিকেন্দ্ৰ। যদি ভালদৰে আমি সূক্ষ্মভাৱে নিৰীক্ষণ কৰোঁ, বিশ্লেষণ যদি কৰোঁ, যদি 10 বছৰৰ যদি আমি ডাটা চাওঁ, তাত কিন্তু স্পষ্টকৈ ওলাব যে ভূমিকম্পৰ অভিকেন্দ্ৰ কিন্তু শোণিতপুৰ জিলাৰ ৰঙাপাৰা, বালিপাৰা, ঢেকীয়াজুলিকে আদি কৰি বিভিন্ন ধৰণৰ অঞ্চল। আমি পুনৰ কৈছোঁ যে আজিৰ যিটো ভূমিকম্প, পুৱা 10:05 যি ভূমিকম্প আহিছিল, অভিকেন্দ্ৰ হৈছে শোণিতপুৰ জিলা, আৰু ইয়াৰ প্ৰাবল্য হৈছে 3.7। 3.7 প্ৰাবল্যৰ এটা ভূমিকম্পই জোকাৰিলে সমগ্ৰ ৰাজ্য। এতিয়ালৈকে কিন্তু ক্ষয় ক্ষতিৰ পৰিমাণ কোনো অহা নাই, কিন্তু 5টাকৈ ভূমিকম্পই যোৱা বিগত এমাহ ধৰি ৰাজ্য জোকাৰিলে। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, গুৱাহাটীত ভূমিকম্পৰ জোকাৰণি, আৰু গুৱাহাটীৰ সমান্তৰালকৈ আন কোন জিলাত ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে সেয়া আপোনালোকে জনাওক। কোন স্থানত ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে আপোনালোকে কমেণ্ট বক্সত আমাক জনাওক। আমি পুনৰ কৈছোঁ, অভিকেন্দ্ৰ শোণিতপুৰ, আৰু অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কোনকেইখন ৰাজ্যৰ ভূমিকম্পৰ জোকাৰণিৰ সৃষ্টি হ'ল, আৰু সেয়া খবৰো আমি জনাম। আৰু এতিয়ালৈকে কিন্তু ক্ষয় ক্ষতিৰ পৰিমাণ অহা নাই, আমি পুনৰ কৈছোঁ যে 3.7 প্ৰাবল্যৰ এটা ভূমিকম্প। আৰু বিগত যদি আমি এমাহৰ যদি ভালদৰে তথ্য আমি চাওঁ, এটা ভূমিকম্প আহিছিল বিগত এমাহৰ ডাঙৰ ভূমিকম্পটো হৈছে, বিগত এমাহৰ যদি বেছি প্ৰাবল্যৰ ভূমিকম্পটো হৈছে 5.2, সেই ভূমিকম্পটোৰ অভিকেন্দ্ৰও আছিল শোণিতপুৰ জিলা। আমি জনাইছোঁ এইবাৰ পুনৰ ভূমিকম্পৰ জোকাৰণি, মহানগৰীত ভূমিকম্পৰ জোকাৰণি, আৰু 3.7 প্ৰাবল্যৰ এটা ভূমিকম্পই জোকাৰিলে সমগ্ৰ মহানগৰীকে আদি কৰি সমগ্ৰ ৰাজ্য। আৰু ৰাজ্যৰ কোন প্ৰান্তত ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে আপোনালোকে জনাওক, আৰু ভূমিকম্পটোৰ অভিকেন্দ্ৰ হৈছে শোণিতপুৰ জিলা। আমি জনাইছোঁ গুৱাহাটীত ভূমিকম্পৰ জোকাৰণি, 3.7 প্ৰাবল্যৰ এটা ভূমিকম্পই, মৃদু ভূমিকম্পই জোকাৰিলে ৰাজ্য। 6টাকৈ ভূমিকম্প, ইটোৰ পাছত সিটো ভূমিকম্প, আৰু এইবাৰ 3.7 প্ৰাবল্যৰ এটা ভূমিকম্প, আৰু আতংকিত হৈ পৰিছে ৰাজ্যবাসী। বিভিন্নজনে লিখিছে এয়া কিহৰ ইংগিত, আৰু কমেণ্টত জনাওক আপোনাৰ ঠাইটো যদি ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে আপুনি কমেণ্টত জনাওক। আমি পুনৰ জনাইছোঁ যে পুনৰ এটা ভূমিকম্প, এটা বিগ ব্ৰেকিং নিউজ, পুনৰ এটা ভূমিকম্পই জোকাৰিলে ৰাজ্য।